বলিষ্ঠ বার্তা অসমৰ পৰা অসম চৰকাৰৰ পৰা অসমৰ জনসাধাৰণৰ পৰা সমগ্ৰ বিশ্বলৈ গৰক আমি সন্মান কৰোঁ গৰক আমি ৰক্ষা কৰোঁ অতিজয়ৰ পৰা আমি গৰ ৰক্ষা কৰি আহিছোঁ আমাৰ স্বাভিমান গৰক আমি ৰক্ষা কৰিম এক ঐতিহাসিক ক্ষণ আৰু আমি সকলো হৈ ৰলোঁ ইয়াৰ সাক্ষী অসম চৰকাৰৰ এক বলিষ্ঠ পদক্ষেপ গড় সংৰক্ষণৰ দিশত লোৱা এক বলিষ্ঠ পদক্ষেপ বিশ্ববাসীলৈ এক বাৰ্তা এয়া এক বিৰল বাৰ্তা এয়া এক বিৰল বাৰ্তা গড়ৰ সংৰক্ষণৰ বাবে এয়া এক বিৰল বাৰ্তা আমি সমূহ অসমবাসী ৰাইজে অসম চৰকাৰক ধন্যবাদ দিবই লাগিব অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত শর্মা মহোদয়ক ধন্যবাদ দিবই লাগিব এনে এক বলিষ্ঠ পদক্ষেপ গ্রহণ করার জন্য শান্তিরান্তরিক গঙ্গান্তি প্রথমি শান্তি বনস্পতয়ঃ শান্তিরিশ্বে দেবাঃ শান্তি ব্রহ্ম শান্তি সর্বগং শান্তি শান্তিরেব শান্তি সামা শান্তিরে সাংবাদিকসকলক সাবধানে দূৰৰ পৰা দৃশ্য গ্ৰহণ কৰিবৰ বাবে অনুৰোধ কৰিলোঁ আমি সকলো হৈ ৰলোঁ এই বিৰল মুহূৰ্তৰ সাক্ষী বিশ্বৰ ওচৰত বিশ্ববাসীলৈ আমি যি বাৰ্তা প্ৰেৰণ কৰিছোঁ সেই বলিষ্ঠ বাৰ্তা আজি আমাৰ বিশ্বৰ চুকে কোণে প্ৰেৰণ কৰিব বিচাৰিছোঁ গড়ৰ খৰ্গ কেৱল কিছু চুলিৰ সমষ্টিহে মাত্ৰ ইয়াৰ কোনো মূল্য নাই যিবোৰ অন্ধবিশ্বাসেৰে আমি ইমান দিন চলি আহিছোঁ এই সকলো অন্ধবিশ্বাস অমূলক ভ্ৰান্ত আৰু তাক আমি আজি প্ৰতিপন্ন কৰিলোঁ সকলোকে নিৰাপদ দূৰত্বত অৱস্থান গ্ৰহণ কৰিবৰ বাবে অনুৰোধ কৰিছোঁ এই এক বিৰল অভিজ্ঞতা প্ৰতিজনৰ বাবেই প্ৰথমবাৰৰ বাবে আমি আমাৰ ৰাজ্যখনত এনে এক বলিষ্ঠ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ
এতিয়া হক আমি সমস্যৰে গাও ৰাষ্ট্ৰীয় সংগীত জয় হে ভাৰত ভাগ্য বিধাতা পঞ্জাব সিন্ধ বীৰবুত কলবঙ্গা বৃন্দ হিমাচল যমুনা গঙ্গা উচ্চল জলধিত রঙ্গ তব সুবনামে জাগে তব সুবয়াশিষ মাগে গাহে তব জয় গাথা জনগণ মঙ্গল নায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় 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 হে